চলিছে সংগ্রাম চলিছে আফটার লং লিভ আফটার লং লিভ বিজেপি গো ব্যাক বিজেপি আহ্বান মনে আমি নকচা এনচি ছাত্ৰ সন্থা উদ্যোগত আমাৰ নকচাই দেওবাৰ চাৰিআলি মাজমজিয়াত আমি সদৌ অসম ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ আহ্বানত আমি আচলতে অসমত যি আচলতে অবাধৰ আচলতে মূল্যবৃদ্ধি হৈছে ৰাইজক জীয়াটো ভোগাইছে এই আচলতে মূল্যবৃদ্ধি ৰোধ কৰা সম্পূৰ্ণভাৱে আচলতে বিজেপি চৰকাৰ ব্যৰ্থ হৈছে গতিকে তাৰ প্ৰতিবাদ জনাই আজি আমি যোগান মন্ত্ৰী ৰঞ্জিত দাসৰ আচলতে পুতলিকা দাহ আমি কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ সফলভাৱে গতিকে এটা স্পষ্ট কথা যে আচলতে যিটো সময়ত তেওঁলোকে কৈ থাকে যে মূল্যবৃদ্ধি ৰোধ কৰাৰ কথা কয় তেনে সময়তে আচলতে বজাৰলৈ আচলতে ৰাইজ গ'লে আচলতে যদি চিন্তাত কৰিবলগীয়া হৈছে কিয়নো যে প্ৰতিটো বস্তু আচলতে প্ৰতিটো সামগ্ৰী যি আচলতে আকাশলংঘী মূল্যবৃদ্ধি সেয়া আচলতে ৰাইজক বাৰুকৈ আচলতে জীয়াটো ভোগাইছে এতিয়া এক কথাত যদি আমি ক'বলৈ যাওঁ যে বজাৰত লাগিছে জুই চৰকাৰ আছে হুই সেইটোকে স্পষ্ট আমি কৈ দিব যে আচলতে এইখন চৰকাৰে আচলতে বিভাগটো বিশেষকৈ আচলতে যে মূল্যবৃদ্ধি ৰোধ কৰাত সম্পূৰ্ণৰূপে তেওঁলোকে ব্যৰ্থ হৈছে আৰু এটা নিশ্চিত কথা যে আচলতে এইগৰাকী আচলতে মন্ত্ৰী দায়িত্ব থকা যোগান মন্ত্ৰীক আমি এই প্ৰতিবাদীস্থলীৰ পৰা হকিয়াই দিব খুজিছোঁ তেওঁ আচলতে নিজৰ ব্যৰ্থতা স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগে তেওঁ এজন আচলতে অদক্ষ মন্ত্ৰী হয় এটা বিভাগ আচলতে তেওঁ আচলতে সুচাৰুৰূপে পৰিচালনা কৰিব নোৱাৰে আৰু যেতিয়া আচলতে ৰাইজে কয় ৰাইজে গণপ্ৰতিবাদ কৰে তেতিয়া আচলতে তেওঁলোকে মূল্যবৃদ্ধি সম্পৰ্কত কেৱল মাত্ৰ টুলুঙা মন্তব্য দিয়ে তেওঁলোকে ৰাইজৰ কথা আচলতে আওকাণ কৰি তেওঁলোকে ৰাইজৰ কথালৈ অভাৱনীয় গুৰুত্ব প্ৰদান নকৰি কেৱল মাত্ৰ তেওঁলোকে টুলুঙা মন্তব্য দি নিজৰ দায়িত্ব হৈছে গতিকে যোগান মন্ত্ৰীক আমি সকিনে প্ৰদান কৰিছোঁ যে অতি শীঘ্ৰে আচলতে তেওঁ পদত্যাগ কৰিব লাগে তাৰ লগে লগে আচলতে অসম চৰকাৰখনে আচলতে এই যি আচলতে আকাশলংঘী মূল্যবৃদ্ধি হৈছে তাৰ সম্পৰ্কত তেওঁলোকে নিজৰ আচলতে স্থিতি আচলতে স্পষ্ট কৰিব লাগে আৰু অতি শীঘ্ৰে ৰাইজৰ আচলতে যাতে কোনো ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হয় তেওঁলোকে যদি মূল্যবৃদ্ধি ৰোধ কৰিব লাগিব অন্যথা কিন্তু আমাৰ ছাত্ৰ সন্থাৰ সংগ্ৰাম তীব্ৰ হ'ব ইতিমধ্যে আজিৰ পৰা আমি কাৰ্যসূচী আৰম্ভ কৰিছোঁ অনাগত দিনত যদি তেওঁলোকে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেতিয়াহ'লে আমাৰ কিন্তু সংগ্ৰাম তীব্ৰ স্পষ্টকৈ আমি সকিনে প্ৰদান কৰিছোঁ।